বনগল চিফ জুডিশিয়াল ম্যাজিষ্ট্রেট হোজাইৰ পৰা আহিছে নটিফিকেশ্যন। পোষ্টৰ নাম হৈছে হেড এছিষ্টেণ্ট, পোষ্টৰ ক্লাছ এটা আৰু এই পোষ্টটো হৈছে আন ৰিজাৰ্ভ, সকলোৱে এপ্লাই কৰিব পাৰিব। কোৱালিফিকেশ্যন আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব UDA হিচাপে 10 বছৰ। পে স্কেল হ'ব 22,000-87,000 ভিতৰত আৰু গ্ৰেড পে 9,100 টকা। নেক্সট পোষ্টৰ নাম হৈছে ড্ৰাইভাৰ, পোষ্টৰ ক্লাছ এটা আৰু এই পোষ্টটো হৈছে OBC MBC কাৰণে ৰিজাৰ্ভ। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, লগতে বিচাৰিছে প্ৰফেচনেল ড্ৰাইভিং লাইচেঞ্চ। পে স্কেল আপোনালোকৰ 14,000-49,000 ভিতৰত হ'ব আৰু গ্ৰেড পে 5,200 টকা। নেক্সট পোষ্টৰ নাম হৈছে জাৰিকাৰক, পোষ্টৰ ক্লাছ দুটা আৰু এই পোষ্ট দুটা হৈছে আন ৰিজাৰ্ভ, সকলোৱে এপ্লাই কৰিব পাৰিব। কোৱালিফিকেশ্যন মিনিমাম বিচাৰিছে 8 পাছ, মেট্ৰিক পাছ সকলোৱে এপ্লাই কৰিব পাৰিব। দৰমহা হ'ব 14,000-49,000 ভিতৰত আৰু গ্ৰেড পে 5,200 টকা। নেক্সট পোষ্টৰ নাম হৈছে পিয়ন, পোষ্টৰ ক্লাছ 9টা, ইয়াৰে আন ৰিজাৰ্ভ আছে 1টা, OBC MBC কাৰণে আছে 4টা, STP কাৰণে আছে 1টা, STH কাৰণে আছে 1টা, SC কাৰণে আছে 1টা, EWS কাৰণে আছে 1টা পোষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, কিন্তু হাই ছেকেণ্ডেৰী পাছ হ'লে এপ্লাই কৰিব নোৱাৰে এই পোষ্টত। লগতে স্পেচিয়েল স্কিল প্লাম্বাৰ, ইলেক্ট্ৰিচিয়ান, ড্ৰাইভাৰ, চুইপাৰ, কম্পিউটাৰ অপাৰেটৰ ইত্যাদি নলেজ যদি আপোনালোকৰ আছে, যদি আছে ভাল, নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। দৰমহা 12,000-47,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 3,900 টকা। নেক্সট পোষ্টৰ নাম হৈছে চকীদাৰ, পোষ্টৰ ক্লাছে দুটা আৰু এই পোষ্টৰে এটা পোষ্ট হৈছে আন ৰিজাৰ্ভ, OBC MBC কাৰণে ৰিজাৰ্ভ আছে 1টা পোষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, হাই ছেকেণ্ডেৰী পাছসকলে এপ্লাই কৰিব নোৱাৰিব এই পোষ্টত। পে স্কেল 12,000-37,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 3,900 টকা। বয়স এই পোষ্টত এপ্লাই কৰিবলৈ হ'লে 18-38 ভিতৰত বিচাৰিছে, আছে এইজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল, লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জত নিজকে ৰেজিষ্টাৰ্ড কৰা হ'ব লাগিব। অট'প্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি, লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ যেনে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট, মাৰ্কশ্বিট, এজ প্ৰুফ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ইনকাম এছেট চাৰ্টিফিকেট যদি আপোনালোকে EWS কেটেগৰীত পৰে, স্পেচিয়েল স্কিলৰ ওপৰত যদি আপোনালোকৰ চাৰ্টিফিকেট আছে সেইখনো জমা দিবলৈ নাপাহৰিব। পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত 10 ডিচেম্বৰৰ আগতে। মন দিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছৰ লগতে এটা ছেল্ফ এড্ৰেছ লিখা এনভেলপ দিবলৈ নাপাহৰিব, য'ত লগাব লাগিব 5 টকাৰ পোষ্টেল ষ্টাম্প আৰু এপ্লিকেশ্যন পঠিওৱাৰ এনভেলপটোৰ ওপৰত কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰিব নাপাহৰিব। ইম্পৰ্টেণ্ট ডেটছৰ কথা মই ক'লোৱেই, 28 অক্টোবৰৰ পৰা ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 10 ডিচেম্বৰ। বনেয়কল লৈ আহিছোঁ আপোনালোকৰ বাবে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং এণ্ড্ৰইড এপ্লিকেশ্যন চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড প্ৰব্লেমসমূহ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব PVSCৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্টছ আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে ডাউনলোড কৰক এক্সাম হটস্পট এপ্লিকেশ্যন গুগল প্লে ষ্টোৰৰ পৰা। এই এপ্লিকেশ্যনটো ডাউনলোড কৰা লিংক ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত পাব, তাৰ পৰা আপোনালোকে ফলো কৰি চিধা ডাউনলোড কৰি ল'ব পাৰিব, বা গুগল প্লে ষ্টোৰত গৈ আপোনালোকে এক্সাম হটস্পট চাৰ্চ কৰিলে আমাৰ এপছটো পাব, তাৰ পৰা চিধা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। অনুগ্ৰহ এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com, এইটো ডিস্ক্ৰিপশ্যনৰ লগতে আমাৰ job.info অফিচিয়েল ৱেবছাইটটো পাব, তাৰ পৰা আপোনালোকে ফলো কৰিছিলা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন কমেণ্টৰ লগতে এক্সাম হটস্পট এপটো সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।